বিশ্বৰ বুকুত ৰাম মন্দিৰে প্ৰতিষ্ঠা পাবলৈ আৰু বেছি দিন নাই জানুৱাৰী 22 তাৰিখে অযোধ্যাত ৰাম মন্দিৰে প্ৰতিষ্ঠা পাব প্ৰাণ পাই উঠিব আৰু ইয়াৰ পূৰ্বে ডিসেম্বৰৰ 30 তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অযোধ্যালৈ যাব উদ্দেশ্য হৈছে অযোধ্যাক বিশ্বৰ এখন অন্যতম ধাৰ্মিক পৰ্যটন স্থলী হিচাপে গঢ়ি তোলা সেই দিনটোতে এক ৰোড শ্ব'ত 15 কিলোমিটাৰৰ এক ৰোড শ্ব'ত অংশ ল'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিব মৌর্য পুৰুষোত্তম শ্ৰীৰাম আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ আৰু সেইদিনাখনেই প্ৰধানমন্ত্ৰীগৰাকীয়ে মুকলি কৰিব এক অত্যাধুনিক ৰেল ষ্টেচনৰ মুকলি কৰিব দুখন অত্যাধুনিক ৰেলৰ বন্দে ভাৰত আৰু অমৃত ভাৰত ৰেলৰ ডিচেম্বৰৰ 30 তাৰিখৰ পৰাই ৰাম উৎসৱ আৰম্ভ হ'ব অযোধ্যাত আৰু সেই উৎসৱ চলিব জানুৱাৰী 22 তাৰিখলৈ আৰু এই উৎসৱৰ সফল ৰূপায়ণৰ কাৰণে ধাৰ্য কৰা হৈছে 100 কোটি টকাৰ বাজেট প্ৰধানমন্ত্ৰীগৰাকীৰ এই ভ্ৰমণে তাৎপৰ্য বহন কৰিছে কাৰণ সমাগত নিৰ্বাচন 2024ৰ আৰু ভাৰতীয় জনতা পাৰ্টি ইতিমধ্যেই পৰিকল্পনা কৰিছে ৰাম মন্দিৰক কেন্দ্ৰ কৰি নিৰ্বাচনী ৰণকৌশল প্ৰস্তুত কৰাৰ ভাৰতীয় জনতা পাৰ্টিয়ে মন্দিৰ আন্দোলনৰ এক পুস্তিকা প্ৰকাশ কৰিব যি মন্দিৰ আন্দোলনৰ নেতৃত্ব 80 আৰু 90ৰ দশকত ভাৰতীয় জনতা পাৰ্টিয়ে দিছিলে তাৰ সমান্তৰালকৈ অযোধ্যাৰ আন্তঃগাঁথনি উন্নয়নৰ লক্ষ্য আগত ৰাখিছে ভাৰতীয় জনতা পাৰ্টিয়ে সেইদিনাখনেই অযোধ্যাৰ এখন ফ্লাইঅভাৰ মুকলি কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যেই সমগ্ৰ ভাৰতবৰ্ষৰ পৰা বহু লোকৰ সমাগম ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ দিনাখন হ'ব আৰু তাৰ পৰিকল্পনা প্ৰায় সমাপ্ত হৈছে আৰু ইয়াৰ প্ৰাক্ষণত প্ৰধানমন্ত্ৰীগৰাকীৰ এই ভ্ৰমণে যথেষ্ট তাৎপৰ্য বহন কৰিছে বিশ্বৰ বুকুত ৰাম মন্দিৰে প্ৰতিষ্ঠা পাবলৈ আৰু বেছি দিন নাই জানুৱাৰী 22 তাৰিখে অযোধ্যাত ৰাম মন্দিৰে প্ৰতিষ্ঠা পাব প্ৰাণ পাই উঠিব আৰু ইয়াৰ পূৰ্বে ডিচেম্বৰৰ 30 তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অযোধ্যালৈ যাব উদ্দেশ্য হৈছে অযোধ্যাক বিশ্বৰ এখন অন্যতম ধাৰ্মিক পৰ্যটনস্থলী হিচাপে গঢ়ি তোলা সেই দিনটোতে এক ৰোড শ্ব'ত 15 কিলোমিটাৰৰ এক ৰোড শ্ব'ত অংশ ল'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মুকলি কৰিব মৌর্য পুৰুষোত্তম শ্ৰীৰাম আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ আৰু সেইদিনাখনেই প্ৰধানমন্ত্ৰীগৰাকীয়ে মুকলি কৰিব এক অত্যাধুনিক ৰেল ষ্টেচনৰ মুকলি কৰিব দুখন অত্যাধুনিক ৰেলৰ বন্দে ভাৰত আৰু অমৃত ভাৰত ৰেলৰ ডিচেম্বৰৰ 30 তাৰিখৰ পৰাই ৰাম উৎসৱ আৰম্ভ হ'ব অযোধ্যাত আৰু সেই উৎসৱ চলিব জানুৱাৰী 22 তাৰিখলৈ আৰু এই উৎসৱৰ সফল ৰূপায়ণৰ কাৰণে ধাৰ্য কৰা হৈছে 100 কোটি টকাৰ বাজেট প্ৰধানমন্ত্ৰীগৰাকীৰ এই ভ্ৰমণে তাৎপৰ্য বহন কৰিছে কাৰণ সমাগত নিৰ্বাচন 2024ৰ আৰু ভাৰতীয় জনতা পাৰ্টি ইতিমধ্যেই পৰিকল্পনা কৰিছে ৰাম মন্দিৰক কেন্দ্ৰ কৰি নিৰ্বাচনী ৰণকৌশল প্ৰস্তুত কৰাৰ ভাৰতীয় জনতা পাৰ্টিয়ে মন্দিৰ আন্দোলনৰ এক পুস্তিকা প্ৰকাশ কৰিব যি মন্দিৰ আন্দোলনৰ নেতৃত্ব 80 আৰু 90ৰ দশকত ভাৰতীয় জনতা পাৰ্টিয়ে দিছিলে তাৰ সমান্তৰালকৈ অযোধ্যাৰ আন্তঃগাঁথনি উন্নয়নৰ লক্ষ্য আগত ৰাখিছে ভাৰতীয় জনতা পাৰ্টিয়ে সেইদিনাখনেই অযোধ্যাৰ এখন ফ্লাইঅভাৰ মুকলি কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যেই সমগ্ৰ ভাৰতবৰ্ষৰ পৰা বহু লোকৰ সমাগম ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ দিনাখন হ'ব আৰু তাৰ পৰিকল্পনা প্ৰায় সমাপ্ত হৈছে আৰু ইয়াৰ প্ৰাক্ষণত প্ৰধানমন্ত্ৰীগৰাকীৰ এই ভ্ৰমণে যথেষ্ট তাৎপৰ্য বহন কৰিছে